মৰ্ণিং সকলোকে। ৰাতিপুৱা ৰাতিপুৱা আজি ভিডিঅ' বনালোঁ, বনাবলৈ ওলাইছোঁ জোঠাই ৰাজিৰাও ফ্ৰম মৰ্ণিং দিন দে ভিডিঅ' চলাম দিয়ক। ভিডিঅ' চিকালে আং মাং ৰেংলো বহা থাকমা। তো মই আজি ওলাইছোঁ ৰাতিপুৱাই কিহৰ কাৰণে, যোৱাকালি মই এটা ভিডিঅ' বনাইছিলোঁ শ্ৰাদ্ধৰ মাইমুঠাৰবা বুলি, যিজন মোৰ বন্ধু ঢুকাইছিলে ভাইটি, মানে মোৰ বান্ধৱীৰ হাজবেণ্ড, তেখেতৰ আজি মানে অন্তিম সংস্কাৰ আছে। তো কপিলিত তীৰ্থত পানীমূৰত গৈ আমি তেখেতৰ অন্তিম সংস্কাৰ কৰিম। তো মাংৰেংলুমা থাংমা যে বখে অ' চৰ্দি হৈ গ'ল বখে আমি ফুনো না যিন ডিমাচাৰ বিধে মাংৰেংলু দিওঁ। তো আমাৰ ডিমাচাসকলে মানে এজন মানুহ মৰাৰ পিছত শেষত কি কৰে, তেখেতৰ মানে কপাল, যিটো কপালৰ যিটো সাৰ দি সেইটো আমি তীৰ্থত গৈ আমি উটুৱাই দিয়ে, সেই নিয়মটো আজি মই আপোনালোকক দেখাবলৈ লৈছোঁ, যাক আমি ডিমাচা ভাষাত মাংৰেং লোবা বুলি কোৱা হয়। তো চাই থাকিব আপোনালোকে। কাল ফুল উঠালোঁ মই, ফুল বহুত লাগে বুলি ক'লে, গতিকে মই ফুল ৰাতিপুৱাই একদম একোপা এক বেগ ফুল পৰি গ'ল, এক বেগ ফুল একদম মানে উঠাই লৈছোঁ। আমি আহি গ'ল এই তিন এই আগে আগে গ'ল, পিছত এটা আছে, আহি গ'লোঁ আমি যিটো সাৰ দি অনা হয় কপালৰ যিটো সাৰ দি, সেইটো যিজন মানুহে ঢুকাইছে পুৰুষ বা মহিলা হওক, তেহেঁতৰ ল'ৰা থাকিলে ল'ৰাই মানে পিঠিত মুকুচা লৈ অনা হয়, কিন্তু যিজনৰ আমি এতিয়া কিবা কৰিব আহিছোঁ, সৎকাৰ কৰিব আহিছোঁ, তেখেতৰ ল'ৰা নাই, গতিকে তেখেতৰ ভায়েকে মানে পিঠিত বুকুচা লৈ অনা হৈছে। এই বুকুচাটো মানে মাৰ্কিন কাপোৰৰ লগত মানে বুকুচা লোৱা হয়। তো আমি এতিয়া আহি পাই গ'লোঁ আমি পানীমূৰত। তো এইটো আছে আমাৰ পানীমূৰ, হৈছে আমাৰ মানে এটা তীৰ্থ, ডিমাচাসকলে সকলো ডিমাচাসকলে মাঘ মাহৰ পূৰ্ণিমাহত ইয়াতে সকলো মিলি গা ধোৱা হয়, তীৰ্থস্থান কৰা হয়, আৰু এনেই বেলেগৰ সময়তো মানে কৰা হয়, আৰু বহুতেই মানে আমাৰ ইয়াত এনেকৈ কিবা কৰিবলৈ অহা হয়, কি কয় সৎকাৰ কৰিবলৈ অহা হয়। তো আমিও আজি আহিলোঁ, তো দেখাই থাকিম আপোনালোকক, আপোনালোকে চাই থাকিব এনেকৈ মানে বকুচাটো লোৱা হয়। তেওঁ আছে যিজন ঢুকাইছে তেখেতৰ ভাইটি, চপাইকা। তো আহি গ'লোঁ আমি নদীত, এতিয়া পানীমূৰত আমি আহি পাই গ'লোঁ, এতিয়া নিয়মবোৰ কৰিব, নিয়মবোৰ কৰাৰ পিছতে আমি গা পা ধুই আমি গুচি যাম, মানে শেষ বিদায়, এইটোৱে আমাৰ শ্ৰাদ্ধৰ পিছদিনাখন আমি আহিলোঁ। কিছুমানে শ্ৰাদ্ধৰ আগতো কৰে আৰু কিছুমানে শ্ৰাদ্ধৰ পিছতো কৰে এই এই কামটো, কিন্তু আজি আমি শ্ৰাদ্ধৰ পিছদিনাখন কৰিবলৈ আহিছোঁ। ৱালেম খাবা, খাবলৈ খাব ৱালেম একদম ৰেডি, বাঁহেৰে সজাইছে আৰু তাৰ ওপৰত বাঁহেৰে বান্ধা হৈ গ'ল নৌকা, আৰু তাৰ ওপৰত দিলে কলগছৰ ভটুৱা, তাৰপাছতে কলপাত, ফুলৰ মালা, প্ৰসাদ দিব, পূজা কৰা হ'ব ইয়াত, তাৰপিছতে উটুৱাই দিয়া হ'ব, যাক আমি মাংৰেং লোবা বুলি কোৱা হয়। পূজা আৰম্ভ না, পূজা আৰম্ভ হৈ গ'ল, চবেই গা ধুব, ফুল লৈ লৈ আছে ইয়াতে, খুব বৰ দুগুল মানে একদম ৰেডি, চৰুক লাগে অহা হ'ব দি,
ৱালেম ৰেডি ৱালেম এইটো ৱালেম বুলি কোৱা হয় পাঁচটা গাজা দেন গুণা এই আদম নিনে ব্লাইব লাইক কমন আমার দিয়া দে তো দুগরে রয় সাই জান দুগরে লাতে কমন নিনে ব্লাইব লাইক কমন আমার নিয়া দেও ওয়ালেম কমন নিয়া দিতে সাই ইদিন বানি না গড়ো কসে তো লাইতে দা ই জান লাই ইবলে জিকো তো সাথে দলা বু এখানে ঠাউ না আগে ও থালি ফাং হাই রে এখানে নহলে একলা যিটো সাৰ দি সেইটো গা ধুৱাইছে এতিয়া ইয়াও দিম দাদা বজাতে সকলোৱে সেৱা কৰিব যিজন ঢুকাইছে তেখেতৰ ঘনীয়াকৈ এইজনী নবৰাজী কি বোলা খেলিম মানুহ সকলোৱে সেৱা কৰিব লাগে এতিয়া
সেৱা কৰাৰ পিছতহে আকৌ মানে গাঁৱৰ পাৰ ধৰি আমি গুচি যাব মানে তুগুর বাস না বলা মানে ছয় বাজটা নিশোলা খোলা তো খানে দিগে রাখিম কোন জাহা সন্তার কাছ থেকে গা ধুব গল ময়ে যাম ইটা গা ধুবলে তোলে রে তুমি বিনে গতি নাই দয়াল জবানী পাশানে লাস্ট সংস্কার একদম খুনারে আবার লাস্ট বিদায় হ্যাঁ পাশানে আত্মা শান্তি লড়ার শান্তির কারণে বাপেকে গীত গাই শুনাই দিয়েছে যেহেতু পিতেকে বহুত মানে গীত ভাল পাইছিল ওয়ালেম লাপানে ওয়ালেম ওয়ালেম বিদায় হৈ গৈ হৈ যাব এতিয়া আমাৰ এতিয়া নিয়ম কৰা হৈছে মানে এই ৱালেমত তাৰ কিবাটো পঠাই দিব মানে যিটো ৱালেমত পঠাই দিয়া হ'ব তেখেতৰ যিটো আমি কপালৰ শাৰীটো ৰাখি দিয়া হৈছে সেইটো গা ধোৱা ধুৱাই দিছে শাৰীটো নিয়মত পানী মানে ধুই পখালি পূজাও কৰা হৈ গ'ল এতিয়া উটুৱাই দিয়া হ'ব আৰু তাৰপিছত আমি সকলোৱে গা পা ধুই আমি গুচি যাব তো এইবোৰ ৱালেম হাত ধোৱা আপুনি মাংগ্ৰেংখে দুগুৰি সি মুচৰি এইটো খাই খেলামা আৰু যিমো দুগুৰ খেলামা যিমো বাছ তিমো থাংলামা মানে চিনি ইমানেই আমাৰ এইটো নিয়মটো আমাৰ এটা এইটো নিয়ম থাকে এই মাংৰেং লোবা যিটো নিয়ম এইটোৱে হয় আমাৰ এইটো কৰিলেহে হেনো তেখেতৰ আত্মাটো মানে শান্তি হয় সেইটো আমাৰ এজন বিশ্বাস এটা আছে যিটো কান্দি আছে এইটো মানে বিলাত মাটি এইটো গ্ৰাছিমাং গ্ৰাভা বুলি কোৱা হয় এনেই শুক শুকাই কান্দিলে আমাৰ ডিমাচাসকলৰ মানে এটা বিশ্বাস আছে যে এটা কথা আছে এনেই শুক শুকাই কান্দিলে শিয়ালে কান্দা বুলি কোৱা হয় বোলে যেতিয়া নেকি বিলাত মাটি এনেকৈ গ্ৰাছিমাং কান্দে তেতিয়াহে শুনা পায় বুলি এটা আমাৰ বিশ্বাস আছে সেইকাৰণে মানুহ মৰিলে আমাৰ এনেকৈ বিলাত মাটি কান্দা হয়
আমার ডিমাসা নিয়মত মাংরাং থার মাংরাং রুবা এনেকে করা হয় লাইসেন যাও না কিন্তু ভয় লাগে মোট পড়ে যাব বলে মাংরাং যেটো লৈ যোৱা হয় নিয়মত গতিকে সেই ভগৱানৰ নামত ফুল আখৈ ভাজি তামোল পাণ খৰ খৰি সেইবোৰ মানে দি সিহঁতক সেৱা কৰা হৈছে এতিয়া বিলাত মাতি মাতা হৈছে তো মাংৰাং লুবান মানুহে লাঙে মানে সদায়নে আখি উবাৰ গৈ মিঠি ৰাং অদেহে খাউটি মানে নেৰি লাডু হা এ থাম্পি না ময়ো গা ধুম এতিয়া Thank you.
আমি তলখি পানি খাম ভিজা কাপড়ে পি খাব লাগে লিঙ্গানাড লিঙ্গানাড শান্তি শান্তি বিদায় আর নাই আর না ইমানে নিয়ম আমার তো আমি গা ধুলো ভিন্দে ইয়া তুলসী পানি দিলে আমাক তো আমার ডিমাচা নিয়মত এই মাংরেং লোবা করা ইমানে আর আজির পড়া শেষ এজনের কাম কাজ আর নাই আর তো কেনকা লাগিছে জানাবো বাই বাই মানে ভিজা কাপড়ে আছো এটা।